কোনোবা প্ৰাৰ্থীয়ে নামানিব যে কাইলে যেতিয়া তেওঁলোকে এইটো নম্বৰৰ ভিত্তিত যেতিয়া টেট শিক্ষকৰ নিযুক্তি প্ৰক্ৰিয়া হ'ব তেতিয়া এই 21 চনৰ আগত পাছ কৰা যিসকল প্ৰাৰ্থী আছে বা পাছত পাছ কৰা যিসকল প্ৰাৰ্থী আছে সতীৰ্থসকলে কেছ কৰিব তে সতীৰ্থসকলে কেছ কৰাৰ পাছত আকৌ বিষয়টো উলমি যাব তো ইয়াৰ পাছত আজিৰ পৰা 10 বছৰ পাছত গৈ সমস্যা এটা নহওক বা 12 বছৰ পাছত গৈ সমস্যা এটা সৃষ্টি হ'ব নালাগে সেইকাৰণে আমি কৈছোঁ যে যিসকল ছাত্ৰ ছাত্ৰীয়ে ভৱিষ্যতে অসম চৰকাৰৰ শিক্ষক পদৰ বাবে বা অসম চৰকাৰৰ আন মানে বিভাগৰ চাকৰি য'ত পৰীক্ষা অনুষ্ঠিত নকৰাকৈ মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ নম্বৰৰ ওপৰত ভিত্তি কৰি তেওঁলোকৰ মেৰিট এছেছমেণ্ট কৰা হয় সেইসকল ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষাটো দিব লাগিব আৰু তেওঁলোকৰ কলেজ শিক্ষক নিযুক্তিৰ ক্ষেত্ৰতো একে প্ৰব্লেম এটো এটো হয় তাতো এই নম্বৰটো কাউণ্ট কৰা হয় এতেকে তাৰ কাৰণে সেইসকল ছাত্ৰ ছাত্ৰী যিসকলে এনেকুৱা লাইনত আকাংক্ষা মানে তেওঁলোকৰ আছে তেওঁলোকে পৰীক্ষাটো